সেতু নির্মাণ করক, ধ্বংস নহয়। আমাক সেতু লাগে, কিন্তু তাতকৈ গছ বেছি লাগে। গছবোৰ আমাৰ জ্যেষ্ঠ নাগৰিকৰ দৰে। এই চহৰৰ নীৰৱ নিৰ্বিকাৰ নাগৰিক তেওঁলোক। সেতু নিৰ্মাণৰ নামত দীঘলী পুখুৰীৰ গছ কটাৰ সিদ্ধান্ত প্ৰকাশ পোৱাৰ লগে লগে মহানগৰৰ সৰ্বত্ৰ জোকাৰ খাই পৰিছে প্ৰতিবাদৰ ঢৌ। এই প্ৰতিবাদে জোকাৰণি তুলিছে সামাজিক মাধ্যমতো। মহানগৰবাসীৰ আবেগ কঢ়িয়াই ফুৰা ঐতিহাসিক গছকেইজোপাক নিৰ্দয়ভাৱে কাটিবলৈ বিবেচনা কৰা অভিযন্তা বিষয়া সমন্বিতে চৰকাৰ প্ৰশাসনক জাউৰিয়ে জাউৰিয়ে ধিক্কাৰ গঞ্জনাৰে উপচাই দিছে নেটিজেন মঞ্চই। উৰণ সেতু নিৰ্মাণৰ বাবে এতিয়া গুৱাহাটীৰ ঐতিহাসিক দীঘলী পুখুৰী পাৰৰ 28 জোপা গছ কাটি পেলোৱাৰ সিদ্ধান্তত প্ৰতিবাদ সাব্যস্ত কৰি বিভিন্নজনে দিলে হুংকাৰ। বহুজনে প্ৰকাশ কৰিলে তীব্ৰ বিষোদগাৰ। দীঘলী পুখুৰীৰ গছ সংৰক্ষণৰ দাবীৰে সামাজিক মাধ্যমত সোঁচাৰ হৈ পৰাসকলৰ তালিকাত নাম সোমাল শিল্পী, সাহিত্য, সংগীত, চিনেমা জগতৰ অনেক নামী দামী তাৰকা তথা ৰাজ্যৰ আগশাৰীৰ ব্যক্তি। গছ কাটিব নাপায় এই চুটি মন্তব্যৰে ফেচবুকত নিজৰ ক্ষোভ উজাৰিলে জুবিন গাৰ্গে। ফেচবুক পোষ্টযোগে দীঘলী পুখুৰীৰ পাৰৰ শতায়ু গৰকা গছ কটাৰ বিৰোধিতা কৰিলে বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী অসম সন্তান অংগৰাগ পাপন মহন্তই। যদি আমি সকলো পুৰণি বস্তু নিঃশেষ কৰি কেৱল নতুন নিৰ্মাণত গুৰুত্ব দিওঁ, তেন্তে আমি ঐতিহাসিকভাৱে অতি কম বয়সীয়া ঠাই হৈ পৰিম। আমাৰ কোনো ইতিহাস নাথাকিব, সেয়া পুৰণি ঘৰেই হওক বা পুৰণি গছেই হওক। উন্নয়নৰ সমান্তৰালকৈ পুৰণি সম্পদসমূহ সংৰক্ষণৰ প্ৰয়োজন আছে। মই বিশ্বৰ বহু দেশলৈ গৈছো, তাতো উন্নয়ন দেখিছো। সেউজীয়া আৰু ঐতিহাসিক স্থাপত্যৰ সৈতে ধুনীয়া চহৰসমূহৰ শলাগো লৈছো, কিন্তু আমাৰ ইয়াত উন্নয়নৰ নামত আমি বহু হেৰুৱাইছো। শিল্পী তৰালী শৰ্মাই ফেচবুকত লিখিলে, এই চহৰৰ নীৰৱ নিৰ্বিকাৰ নাগৰিক তেওঁলোক। আপুনি মই নেদেখা প্ৰজন্মৰ ইতিবৃত্তিও খুদিত তেওঁলোকৰ বুকুতে। জ্যেষ্ঠজন যিদৰে এটি পৰিয়ালৰ ধৰণী কিম্বা সাহস, এওঁলোকো আমাৰ বাবে ঠিক একেই। কংক্ৰিট উন্নয়নৰ মাজতো তেওঁলোকৰ অস্তিত্বক কোনোৱেও নোহোৱা কৰিব পৰা নাই আজিলৈ। তেওঁলোক থাকিব লাগিব আপোনাৰ বাবে, মোৰ বাবে, আমাৰ বাবে। উন্নয়নৰ ধামখুমীয়াতো এটি মুকলি উৎসাহৰ বাবে তেওঁলোক জীয়াই থাকিবই লাগিব। ফেচবুকত প্ৰতিবাদ জনালে বিশিষ্ট সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰীয়ে, গছবোৰ আমাৰ জ্যেষ্ঠ নাগৰিকৰ দৰে, আমাৰ জীৱনৰ অম্লজান যোগান ধৰাৰ বাহিৰে একো নিবিচাৰে। ইমান ডাঙৰ অভিযন্তাসকলে গছ হত্যা নকৰাকৈ নিৰ্মাণৰ নক্সা সলনি কৰিব নোৱাৰেনে? আন্তঃৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন ছবি নিৰ্মাতা ৰিমা দাসে গছ কটাৰ বিৰোধিতা কৰি লিখিলে, আৰু কিমান বধ ধ্বংস! আমি আমাৰ কাষৰ বছৰ বছৰ পুৰণি ধুনীয়া গছবোৰ বচাব নোৱাৰিলে এই অনুশোচনা আমাৰ লগত চিৰদিন থাকিব। এই গছবোৰ আমাৰ ঐতিহ্য, আমাৰ পৰিচয়। অনুগ্ৰহ কৰি যদি কোনোবাই শুনি আছে, তেন্তে আমাৰ ক্ষতি আৰু আবেগ বুজিব। ফেশ্বন ডিজাইনাৰ গৰিমা শইকীয়া গাৰ্গে লিখিছে, গছ কটাৰ দৰে নিকৃষ্ট কথাবোৰ ভাবে কোনে? এনেকুৱা পৰিস্থিতিবোৰৰ উদ্ভাৱন হয় কিয়? গায়িকা দীপলীনা ডেকাই লিখিলে, সেতু নিৰ্মাণ কৰক, ধ্বংস নহয়, প্ৰাচীন গছবোৰ থাকক আমাৰ ভৱিষ্যতৰ মূলৰূপে। ইফালে দীঘলী পুখুৰী পাৰৰ প্ৰতিবাদৰ লগতে সামাজিক মাধ্যমতো চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে ক্ষোভৰ উদগিৰণ দেখি সামাজিক মাধ্যমত নৰম সুৰেৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। মুখ্যমন্ত্ৰীয়ে ক'লে, মই আপোনালোকক আশ্বস্ত কৰিব বিচাৰোঁ যে চৰকাৰে আন্তঃগাঁথনি আগুৱাই নিয়াৰ সমান্তৰালকৈ চহৰৰ ঐতিহ্য আৰু পৰিৱেশ সংৰক্ষণৰ দিশতো গভীৰভাৱে প্ৰতিশ্ৰুতিবদ্ধ।
দীঘলী পুখুৰীৰ পৰা নুনমাটিলৈ উৰণ সেতু নিৰ্মাণৰ ক্ষেত্ৰত চৰকাৰে আন্তৰিকতাৰে অঞ্চলটোৰ পুৰণি গছবোৰ সুৰক্ষিত ৰখাৰ বাবে কাম কৰি আছে। এটা বিকল্প প্ৰস্তাৱৰ সন্ধান আৰু ইয়াৰ সম্ভাৱনীয়তা মূল্যায়ন কৰাৰ বাবে লোক নিৰ্মাণ বিভাগক কেইদিনমান সময় দিবলৈ সকলো অংশীদাৰীক আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।